পিছত আপোনালোকৰ ওচৰলৈ আহিছোঁ পুনৰ এটি ভিডিঅ'লৈ পায়স বনোৱা দেখাম আজি মই তো ভিডিঅ'টো চাই নিশ্চয় ভাল পাব তো শেষলৈকে চাই থাকিব যাতে মোৰ ভিডিঅ'টো কেনেকুৱা লাগে আপোনালোকে জনাব পাৰে আৰু পায়স বনোৱাৰ লগতে মই দেখাম আপোনালোকক এটা আজি হৈছে 28 ডিচেম্বৰ আৰু যোৱাকালি আমি এনেই মৰমৰাকৈ ওচৰৰ লগৰ কেইজনমানৰ লগত চাকে অকণমান ফূৰ্তি কৰিছোঁ তেওঁ মই অকণমান আপোনালোকক দেখাম ভিডিঅ' কৰি ৰাখিছোঁ আৰু আপোনালোকৰ সকলোৰে ভালনে কমেণ্টত জনাব কি খবৰ কেনেকুৱা আছে তো তেতিয়াহ'লে আৰু যিবিলাকে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তোমালোকে প্লিজ লাইক ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবা যাতে মই দিয়া ভিডিঅ'বোৰ ন'টিফিকেশ্যনবোৰ তোমালোকে পাই থাকা আৰু যিহেতু জানুৱাৰীৰ ওচৰ পাইছেহি তো সকলোকে মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা যাচিছোঁ হেপ্পি নিউ ইয়াৰ আৰু যাতে গোটেই বছৰটো এতিয়া নতুন আগন্তুক দিনবোৰ যাতে আপোনালোকে ভালদৰে পাৰ কৰি যাব পাৰে যিবোৰ কিবা বেয়া কিছুমানৰ থাকে কিছুমানৰ হেপ্পি মমেণ্ট থাকে যাতে গোটেইবোৰ হেপ্পি মমেণ্ট হয় আৰু যিবিলাক বেয়া আছিলে সেইবোৰ 2020 চনতে এৰি থৈ যায় তো ভেৰি হেপ্পী নিউ ইয়াৰ সকলোলৈ তো আৰু ভিডিঅ'টো প্লিজ সকলোকে চাব তেতিয়া গম পাব যে মোৰ ভিডিঅ'টো কেনেকুৱা লাগে আৰু কমেণ্টত কিন্তু জনাবলৈ একেবাৰে নাপাহৰিব যে কেনেকুৱা লাগিলে তো তেতিয়াহ'লে বলক আৰম্ভ কৰি মোৰ ভিডিঅ'টো চাবলৈ মই পায়স বনোৱাখিনি দেখাই লৈছোঁ এয়া হৈছে চাউল মই কেৰাটি চাউল লৈছোঁ আচলতে ভাঙাটো ল'লে বেছি ভাল হয় কিন্তু মোৰ হাজবেণ্ডক আনিবলৈ দিছিলোঁ তো নাজানিলে দুটা এইটো লৈ আহিলে তথাপিও এইটোৱে দি মই এতিয়া বনাম মই কুকাৰত চাউলখিনি ভালদৰে ধুই এক্সট্ৰাকৈ ভাত যিদৰে বনায় তেনেদৰে মই চাউলখিনি বনাই লৈছোঁ ভাতৰ দৰে কুকাৰত তো কৰি মই এতিয়া গাখীৰ গৰম কৰি লৈছোঁ গাখীৰখিনি গৰম কৰিব লাগিব অলপ দেৰি আৰু চাউলখিনি ভাল সেইখিনিতো এক্সট্ৰাকৈ ভাতখিনি বনাই থৈ দিব আৰু গাখীৰখিনি গৰম কৰাৰ লগতে ইয়াতে মই সকলোবোৰ বস্তুবোৰ দি দিম তো আপোনালোকে চাই থাকিব ভিডিঅ'টি শেষলৈকে তো এইবাৰ মই দিম এয়া এতিয়া এক্সট্ৰাকৈ বনাই লোৱা চাউলখিনি মই এতিয়া গাখীৰত এয়া দি দিলোঁ মিক্স কৰি দিছোঁ এয়া মিক্স কৰি দিলোঁ আৰু গাখীৰটো যিমানে বেছি হয় সিমানেই ভাল হয় আচলতে মই আজি অকণমান চাউলৰ পৰিমাণটো বেছি দি পালোঁ আপোনালোকে কমকৈ দিব যাতে একাপ চাউল যদি হয় 1.5 লিটাৰমান গাখীৰ বা 1 লিটাৰ হয় তেনেকৈ 1.5 লিটাৰ নহ'লেও হয় আচলতে 1 লিটাৰত হৈ যায় তো এতিয়া মই দিম ভাতখিনি সঁচাকৈ আজি অলপ বেছি হ'ল কিন্তু মই সদায় অলপ কম পৰিমাণে বনাওঁ আজি কি কৰি পালোঁ জানো বেছিকৈ দি পালোঁ আপোনালোকে কমকৈ বনাব এয়া হৈ আছে এতিয়া দি দিছোঁ ইয়াতে চেনি চেনি দি কেনে আকৌ লৰাই থাকিম যিমানে লৰাই থাকে সিমানেই ভাল হয় পায়সটো খাবলৈ অলপ বেছি টেষ্টি হয় আৰু যতনটো যিটো পাত্ৰত বনায় আপোনালোকে সেইটো অলপ ডাঙৰ হ'ব লাগে মোৰটো সৰু হৈছে সেইকাৰণে মই ভাবিছোঁ এতিয়া পাত্ৰটো চেঞ্জ কৰি দিম কাৰণ সৰু হৈ গৈছে আৰু গাখীৰ দিব নোৱাৰা হৈছে ইয়াত এতিয়া দিয়া হৈছে অকণমান গুড় ইয়াত যিমানটো দিয়ে মই কিন্তু অলপ দিছোঁ এতিয়া দি দিছোঁ ইয়াত গাই ঘি আৰু অকণমান ঘি অকণমান দিলে খাবলৈ বেছি সোৱাদটো হয় সেইকাৰণে দিছোঁ আৰু দিম মই ইয়াত হানি মানে মৌ জোল অকণমান তো অলপ অলপ অকণমান মানে কি আৰু এটা এটা তাৰমানে যিমানখিনি আপোনালোকে বনাইছে সেইটো অনুসৰি আপোনালোকে দিব নিজৰ সোৱাদৰ অনুসৰি দি ল'ব কিমানটো চাউলৰ ওপৰত নিৰ্ভৰ কৰে আচলতে সেইটো বনাইছে সিমানটোৰ ওপৰত মই এতিয়া লৰাই থাকিম আৰু সঁচাকৈ কৈছোঁ যিমানে লৰাই থাকে সিমানে খাবলৈ অলপ বেছি টেষ্টি হয় সেইকাৰণে বেছিকৈ লৰাই থাকিব
ya hoy es el payo que ni aro besé también a la que ya solo te jodi apno lo que belek belek koi banai lo te ya hule hoti bhunkale hoy bohut kom humor bitot hoy jay payo que ni banai jodi apno lo que bhat tu belek ke banai lo aro gakhir que ni extra que gorm kori que ni jodi mix kori die osa koi khub bhunkale hoy apno lo que ni se banai sab hoy ebar ni se te tía gompa bo se coge como homo el agüebole tu etia de lo mueve a nikini y que ni mojul mojul de arpiso la cobo bo de mo lo hay taqui no lo hay la guitarra y cane lo hay taqui bo la guerra lo hay taqui le con manolo bañez a esa auto da una hoja le para el cargo de manolo la guerra y cane mo lo hay taqui en el cuy que no para que le comento yo no puedo video de esa para yo que le pongo a style to more to etia de dilo y a badam cacho badam algo kismish y que ni de arpiso o cacho badam kismish algo arota badam ese no entiendo lo es tu ahora ya a copunor baro con man gaki da lidia hoyse caron potomote lora bukino hukai zai to zitia hek obole hoy mane payok tu hiji gol already nomabole hoy tar ak muhurtot okon mana ko punor gakhi ti dile bhal hoy to etia moi di dilu aro ei amor sompurno hoy gol ni mane eta picnic koru hura dei sahor picnic ha mientras le veo feliz esa idea es lo manda es como me pone con de qué pone ya es amar en el que conan es ahora motor que ponía este pita este que gaste aro evilake cae o con manami en el fruti curibola hay su sorte gorro sorte ya es el friend burmo lo gorro video que aro besi dijo yo no hay
আর পায়কখিনি বনাবলে সঁচাকৈ এনেকৈ বনালে খুব টেষ্টি লাগে খাবলৈ। এবাৰ নিশ্চয় ট্ৰাই কৰি চাব, কাৰণ মই কিন্তু বহুত ভাল পাওঁ, পায়ক খায়ো ভাল পাওঁ আৰু এনেকৈ বনালে সঁচাকৈ খুব টেষ্টি লাগে। এবাৰ নিশ্চয় ট্ৰাই কৰিব আৰু বহুতে নিজৰ নিজৰ পদ্ধতিৰে বনায়, কিন্তু মই এনেদৰে বনাওঁ আৰু এনেদৰে বনাই খালে অকণমান বেছি ভাল পাওঁ মই এনেকৈ বনাই খাই। তো খাই চাব এবাৰ আৰু অকণমান ফূৰ্তি কৰিলোঁ, তাৰ আগত আপোনালোকক দেখালোঁ আৰু ভিডিঅ'টো সকলোকে চোৱাৰ বাবে বহুত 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 ধন্যবাদ।